আই এম ভেরি লাকি দ্যাট আজি আমার মানাস ন্যাশনাল পার্কটো টুরিস্ট সকলের কারণে ওপেনিং করব পাইছো মোর নিজের হাতেরে। কিন্তু কথাটো হল মানাস ন্যাশনাল পার্কটো জন্ম দিছিলে আমার এই অঞ্চলের প্রিন্স এরিয়ার রাইজে। গতি এই মানাস ন্যাশনাল পার্কটো ইয়াক ডেভেলপ করা, ইয়াক চোয়া চিতা করা সকলো আমার প্রিন্স এরিয়ার রাইজে লোক লাগবে। গতি আজি অন বিহাফ অফ দ্য গভর্নমেন্ট আন্ডার দ্য লিডারশিপ অফ রেসপেক্টেড প্রমোদ বড়োজি আমি এই মানাস ন্যাশনাল পার্কটো 2023 সনের টুরিস্টসকলের যে ভিজিটিং সিজন, এই সিজনখিনি আমি এই অঞ্চলের প্রিন্স এরিয়া রাইজক আকো এবার কি কয় এওঁলোকৰ হাতত সমজাই দিয়া হয়। স্যার, যোৱাবাৰৰ তুলনাত এবাৰ পৰ্যটকৰ সংখ্যা বৃদ্ধি হ'ব নেকি আশা কৰে? নিশ্চয়কৈ বৃদ্ধি হ'ব, কিয়নো বিটিচি তাহানিৰ দিনত মানুহে আহিবলৈ এটা ভয় হৈছিলে, শংকা হৈছিলে। কিন্তু আজিৰ দিনত বিটিচি অঞ্চলটো আটাইতকৈ বেছি শান্তিৰ অঞ্চল বুলি জনা গৈছে। গতিকে আমাৰ নেশ্যনেল যিমানখিনি টুৰিষ্টসকল আছে এওঁলোকতো আহিবই, আউটচাইড নেশ্যন আউটচাইড ইণ্ডিয়া যিমানখিনি আমাৰ টুৰিষ্ট মানাসৰ ওপৰত অধ্যয়ন কৰিবলৈ আহে আৰু কি কয় এনজয় কৰিবলৈ আহে, আগৰ তুলনাত ট্ৰিপল হ'ব বুলি আমাৰ আশা এটা আছে। হয়, বহুত বৃদ্ধি হৈছে, তথাপিও কিছুমান কেতিয়াবা আমাৰ দুষ্কৃতিকাৰীয়ে পলিটিকেলি কি কয় গেম কৰিব বিচাৰি থাকে, খেলিব বিচাৰি থাকে। এই ক্ষেত্ৰত আপোনালোকৰ মাধ্যমেৰে আমাৰ প্ৰিন্স এৰিয়া ৰাইজক সজাগ হ'ব, আকৌ আগতকৈ বেছি সজাগ হ'বৰ কাৰণে অনুৰোধ কৰিছোঁ। দীৰ্ঘদিনৰ পৰা এটা অভিযোগ চলি আছিল মানা ৰাষ্ট্ৰীয় উদ্যানত বহুত বেদখলকাৰী দখল কৰি আছে, এইটো আজিৰ সমস্যা নহয়, বহুত দিনীয়া সমস্যা। আৰু সেইটো সমাধান কৰিবলৈ ভাৰত চৰকাৰৰ লগত আমি আলোচনা কৰি আছোঁ থ্ৰু দি গভৰ্ণমেণ্ট অফ আছাম, আৰু ইয়াৰ সমাধানটো খুব সোনকালে হ'ব আমাৰ আশা এটা আছে। কিয়নো নেশ্যনেল পাৰ্কত যিবিলাক ইনক্ৰচ হৈ আছে মেক্সিমাম 99% তেওঁলোকে ভূমিহীন। এই ভূমিহীন ব্যক্তিসকলক যদি আমি শিফ কৰাব লাগে তেতিয়া আমি বিকল্প ৰাস্তা ল'ব লাগিব, তেওঁলোকক ভূমি দিব লাগিব আৰু তেওঁলোকক সংস্থাপনৰ কাৰণে ৰাস্তা দেখুৱাব লাগিব। মেন পাৱাৰ অকল মানাস নহয়, আমাৰ বিটিচিতে কম। গতিকে খুব কম দিনৰ ভিতৰত আমাৰ 400টা ফৌজ খালী আছে, সেইটো গভৰ্ণমেণ্ট অফ বিটিআৰে চাৰ্কুলাৰ দিব, চাৰ্কুলাৰ দি পেলাই সেই 400টা পষ্টটো ফিল আপ কৰাৰ কাৰণে যোৱাকালি আমাৰ ই চি মিটিং হৈছিলে, ই চি মিটিঙত ডিছকাশ্যন কৰা হৈছে। ফিক্স পে নাই নাই, জইনিং এনেকৈ নহয়, জইনিংটো তাহানি আপোনাৰ 2017 চনত যিসকল 10 বছৰ হৈছিলে তেওঁলোকে মানে অসম গভৰ্ণমেণ্টৰ লগত থ্ৰু দি ছিষ্টেম আলোচনা কৰি পেলাই এপইণ্টমেণ্টটো তেওঁলোকে ৰেগুলাৰ কৰাৰ কাৰণে আনিলে। কিন্তু কথাটো হ'ল তাত 50% 2 নম্বৰী সোমাই আছে, যাৰ ফলত আমি এইটো হল কৰি ৰাখিছোঁ। কিন্তু যিসকলে পাৰ্মানেণ্টলি ইয়াত তাহানিৰ পৰাই কাম কৰি আছে আজিলৈকে ৰাষ্ট্ৰীয় উদ্যানটো উন্নতি হোৱাৰ কাৰণে স্বাৰ্থত, গতিকে তেওঁলোকৰ চাকৰিটো 100% হ'ব। যিবিলাক 2 নম্বৰী আছে তেওঁলোকক কিন্তু আমি নিদিম। ঠিক আছে, নাই এইবাৰ আমি 1 তাৰিখেই খুলিছোঁ, আমি দেৰি কৰা নাই। কিন্তু আমি অলৰেডি অহাকালিৰ পৰা আমাৰ গেষ্ট আহিব গুৱাহাটীৰ পৰা, ডি আৰ এমৰ ফেমিলি আৰু আদাৰ অফিচাৰ্ছ আৰ কামিং। গতিকে আমি এটা ইনিচিয়েল ষ্টেজে আমি ভাল সঁহাৰি পাইছোঁ, আৰু যিকেইখন আমাৰ ৰিজৰ্ট টিজৰ্ট আছে তেওঁলোকেও কোৱা মতে অলৰেডি বুকিং ষ্টাৰ্ট হৈছে আৰু মানুহে ইণ্টাৰেষ্ট শ্ব' কৰিছে। গতিকে হোপফুলি আমি এইবাৰ আগতকৈ বেটাৰ নাম্বাৰ বেছি সংখ্যক পৰ্যটক আমি মানাহলৈ আহিব বুলি আশা ৰাখিছোঁ। স্যাৰ, মানাহত পূৰ্বৰ তুলনাত জীৱ জন্তুৰ সংখ্যা যথেষ্ট বৃদ্ধি হোৱা বুলি মানে কি ক'ব? আমাৰ যোৱা 23 এপ্ৰিলত আমি এই বছৰ এপ্ৰিল মাহত আমি এটা যিটো ইষ্টাৰ্ণ চোৱাম ডিয়াৰ বুলি কয় দল হৰিণা, আমি এটা গণনা কৰিলোঁ। সেই গণনাত যিটো 21 চনত 121টা আছিলে, 2023ত সেইটো 172টা, প্ৰায় 50 মানে অলমষ্ট 50% এক্সটেণ্ড হৈছে। গতিকে আমাৰ এইটোৰ পৰাই বুজা যায় যে আমাৰ মানসখন এতিয়াও ধুনীয়া হৈ আছে, মানাহৰ হেবিটেটটো জীৱ জন্তুৰ কাৰণে ভাল। আৰু আজিৰ ডেটত আমাৰ ইয়াত 57টা প্লাছ আৰু 3টা পোৱালি আছে বাঘ, যিটো আমাৰ 20টাৰ পৰা 22টা আছিল আজি 2010 মানলৈকে, এতিয়া আমাৰ সেইটো সংখ্যা 57টালৈকে বাঢ়িছে। গতিকে ইট ইজ এ গুড ছাইন ডেট আমাৰ এনিমেলবোৰ বাঢ়িব ধৰিছে। গতিকে আশা ৰাখিছোঁ যদি আমি সকলো ৰাইজৰ প্ৰচেষ্টাত আমি যদি প্ৰটেকশ্যনটো এনচিঅ' কৰিব পাৰোঁ
আমাৰ বিভিন্ন জীৱ জন্তুৰ সংখ্যা বৃদ্ধি পাব। গাঁৱৰ সংখ্যা এতিয়া 45 আমি 50 আমি ধৰিছোঁ, মাজতে দুই তিনিটা ইছ্যু হৈছে। গতিকে আমি ৰিচেণ্টলি যিকেইটা আমাৰ এতিয়া ঘাঁহ জংঘল বননি যথেষ্ট বেছি, কিন্তু তাৰ মাজতো আমি মিনিমাম 35 আমি পাই আছোঁ। আমাৰ ডেইলি এটা কাউণ্ট হয়, এম ষ্ট্ৰাইপ বুলি আমাৰ এটা কাউণ্টত তাৰ সংখ্যাটো ওলাই থাকে। এই সংখ্যাটো আমাৰ 30 to 35 পাই আছোঁ। এই যেতিয়া আমি বাৰ্ণিং কৰিম, যেতিয়া ঘাঁহনিবোৰ অলপ কমি যাব, ডেফিনেটলি আমি একজেক্ট সংখ্যাটো পাই যাম।